মোৰ পাছফালে কি লিখা আছে আই লাভ নাজিৰা তো কি ধুনীয়াকৈ লিখা আছে হাই ফ্ৰেণ্ডছ কি খবৰ সকলো ভালে আছেনে মই দীপু গঞ্জু মই এতিয়া বৰ্তমান ফাল যাবলৈ ওলাইছোঁ আৰু তাত কি কি হয় কি কি নাই আপোনালোকক দেখাই আছোঁ বলক তেতিয়াহ'লে ভিডিঅ'টো মোৰ লগত এনজয় কৰোঁ এই পাগলীজনী কি কৰি আছে ছাৰ নাচি আছে পুৰা মোৰ লগত আছে প্ৰদীপ ইও যাব আৰু হেলমেট দুটা লৈ লৈছোঁ ছেফটি মেন নহয় জানো বলক তেতিয়াহ'লে গৈ থাকোঁ এই গেলেকীৰ পৰা কেনেকুৱা ওলাই গ'লে তেলটো ইয়াতে ভৰাওঁ তো তেলটো ইয়াতে ভৰাই লওঁ নেকি আৰু গৈ থাকোঁ এইখন হ'ল মেকিপুৰ বজাৰ গোটেই দিনটোৱে বহে ৰাতিপুৱা আপোনাৰ 7টামান বজাৰ পৰা একেবাৰে গধূলি 6-7টা বজালৈকে থাকে তো আহি পাই গেলোঁ নাজিৰা মেছাজ মেডিকেল ষ্ট'ৰ তো ইয়াতে লৈ লওঁ বস্তুকেইটা নহয় নহয় ভিডিঅ' কৰি এইকেইটাই মালকেইটা এইকেইটাৰ কাৰণে মানে একদম গেলেকী হিংবিলৰ পৰা আহিব লগা হৈছে ইমান দূৰৰ পৰা এইকেইটাতে মই ফোন কৰিছিলোঁ তো খোলা থাকিব নাথাকিব খোলা থাকিব বুলি ক'লে মানে 5টামান বজাত তাৰপৰা আহিলোঁ তো এইকেইটা এইকেইটাৰ কাৰণে ইমান দূৰৰ পৰা আহিছোঁ নিবলৈ এতিয়া কিবা এটা খাই লওঁ আৰু ঘৰ গৈ থাকোঁ এইখন হ'ল আপোনাৰ নাজিৰা হ'ল নতুন চিনেমা কিবা ৰিলিজ দিলে বুলি ক'লে আমি চাবলৈ আহোঁ এয়া চাওক মোৰ পাছফালে কি লিখা আছে আই লাভ নাজিৰা তো কি ধুনীয়াকৈ লিখা আছে শিৱসাগৰতো আছে আই লাভ শিৱসাগৰ বুলিয়ে তো মই তাত যোৱা নাই আৰু নাজিৰাত আজি প্ৰথম আহিছোঁ আৰু ভাল লাগিছে চাই চাওক কি ধুনীয়াকৈ লিখি থোৱা আছে এয়া চাওক চব কি ধুনীয়াকৈ লাইট জ্বলি গ'ল ইয়াত গধূলি সময়ত মানুহ আহিয়ে থাকে চাবলৈ ফটো মাৰিবলৈ আহে ইয়াত পুখুৰী পাৰটো ফটো চটো মাৰিবলৈ আহে তো চব কি ধুনীয়াকৈ লাইট জ্বলাই দিলে একদম ভাল লাগিছে চাই কিবা এটা কিন্তু
ইয়া চক নাজিৰা কোৰ্টটো মানে মহকুমাধিপতিৰ কাৰ্যালয় আৰু তাৰ কাষতে আছে এইটো আলাপ নাজিৰা। কি ধুনীয়াকৈ দেখিছে চক, একদম লাইট জ্বলাইছে, কি মজা লাগিছে। সন্ধিয়া সময়ত মানুহ আহেই আৰু ইয়াত ফুৰিবলৈ, বহুত মানুহ আহে বোলা চক, চব ঘূৰি ফুৰিছে ইয়াত পুখুৰীটো পাৰত কিনাৰে কিনাৰে ঢেৰ মানুহ ঘূৰি ফুৰিছে। এয়া চক অকল ফটো মৰা মানুহ আৰু ফুৰিবলৈ অহা গধূলি সময়ত মজা লাগিছে। ৰাতি সন্ধিয়া হ'ল যে লাইট জ্বলাই দিলে, সেইকাৰণে ধুনীয়া লাগিছে। বহুত মানুহ আহিছে ইয়াত চাবলৈ আৰু ফুৰিবলৈ আহিছে, সন্ধিয়া সময়ত ওলাই আহিছে চবৰে মনটো ফ্ৰেছ লাগিবৰ কাৰণে। আৰু আহি যাব কেতিয়াবা ইয়াতে, নাজিৰা আপোনাৰ কোৰ্টৰ সন্মুখতে আছে, আহি যাব পাৰে কেতিয়াবা আৰু ইয়াত এনেই অকণমান সময় টাইম পাছ কৰিব পাৰে। এইখনেই হ'ল কোৰ্টখন চা, অলপ ফুৰিম আৰু এইফালে সেইফালে আৰু ঘৰলৈ যামগৈ আৰু। এইটো চক বৰবৰুৱা পুখুৰী, আপোনাৰ স্বৰ্গদেউ গৰিনাথ সিংহৰ দিনতে খন্দাইছিলে এইটো চক। আৰু ইয়াত চক ব্ৰিজটো চক কি ধুনীয়া, এইডোখৰ আপুনি ইয়াত মাছ চাব পাৰিব ধুনীয়াকৈ। সন্ধিয়া সময়ত মানুহ আহিয়ে থাকে আৰু। ময়ো আহিছোঁ, দাদাও আহিছে। আপুনি বোলো গায়ক মানুহ বোলো, আপুনি বোলো ক'ত আপুনি পাত্তা দিব বোলো। ইয়াত কাছ এজনী ওলাইছিলে এতিয়া দেখিছিলো, তো সোমাই গ'ল কাছজনী, ডাঙৰ কাছ আছিলে আৰু মাছ ডাঙৰ ডাঙৰ মাছ ওলাই আছে। কি ডাঙৰ ডাঙৰ মাছ চক, হৌৱা মজা লাগিছে, কিবা এটা কহিছে নি বাৰু। আমাক ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মই যিকোনো ভিডিঅ' দিলে আপুনি নটিফিকেশ্যন সোনকালে পাইগৈ। আজিলৈ ইমানে, থেংক ইউ।